নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম এই পাঁচটা বস্তুৰ ভিতৰত যিকোনো এটা বস্তু লৈ যদি মহিলাই ঘৰত প্ৰৱেশ কৰে তেন্তে ঘৰত ধনৰ আগমন ঘটে। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, শাস্ত্ৰৰ অনুসাৰে যদি মহিলাই এই পাঁচটা বস্তুৰ ভিতৰত যিকোনো এটা লৈ ঘৰত প্ৰৱেশ কৰে তেন্তে সেই ঘৰত সাক্ষাৎ দেৱ দেৱীৰ বাস হয়, লক্ষ্মী দেৱীৰ ঘৰলৈ আগমন ঘটে। গতিকে জানো আহক সেই বস্তুকেইটাৰ সম্বন্ধে, যিকেইটা বস্তু আপুনি খুব সহজেই পাব আৰু এই বস্তুকেইটাৰ ভিতৰত আপুনি যিকোনো এটা বস্তু ঘৰলৈ অৱশ্যেই লৈ আহক, কাৰণ ইয়াৰ ইতিবাচক প্ৰভাৱে বহু সোনকালেই কাম কৰে। আৰু সেই বস্তুকেইটাৰ ভিতৰত এক নম্বৰতে হৈছে মা লক্ষ্মী ও গণেশৰ প্ৰতিমা। মহিলাক মা লক্ষ্মীৰ ৰূপ হিচাপে মানা হয়। যদিহে আপুনি কোনো সমস্যাক লৈ যুঁজি আছে তেন্তে যিমান সোনকালে পাৰে কোনো এটা শুক্ৰবাৰে মা লক্ষ্মী ও গণেশদেৱক নিজৰ লগত লৈ ঘৰত প্ৰৱেশ কৰক আৰু নিয়মিতভাৱে তেওঁলোকক পূজা কৰক, বিশ্বাস ৰাখক। ইয়াৰ দ্বাৰা আপোনাৰ যিকোনো দুখ কষ্টৰ অন্ত পৰিব আৰু এই কথা শাস্ত্ৰত উল্লেখ আছে। দুই নম্বৰতে সোণ আৰু ৰূপৰ মুদ্ৰা। যদিহে মহিলাই নিজৰ মানি বেগত এই সোণ আৰু ৰূপৰ মুদ্ৰা, য'ত মা লক্ষ্মী আৰু গণেশদেৱৰ ছবি দেখা যায়, তেনে মুদ্ৰা যদি মানি বেগত ৰাখে তেন্তে ইয়াৰ দ্বাৰা ধন লাভ হয়। কিন্তু এই মুদ্ৰা মানি বেগত ৰখাৰ আগত মা লক্ষ্মীৰ চৰণত ৰাখিবলৈ একদমেই নাপাহৰিব। ইয়াৰ দ্বাৰা মা লক্ষ্মীৰ ভৰপূৰ সহায় পাব। তিনি নম্বৰতে শাস্ত্ৰৰ অনুসাৰে মানি বেগত যদি কেইটামান চাউল ৰখা হয় তেন্তে অনাৱশ্যকীয় খৰচ কম হয় আৰু ধন বৃদ্ধি পায়। কিন্তু শুক্ৰবাৰৰ দিনটিতহে এই চাউল মানি বেগত ৰাখিব। এই চাউল মানি বেগত ৰখাৰ আগত ভগৱানৰ চৰণত ৰাখি পূজা কৰি তাৰ পাছতহে এই মানি বেগত ৰাখিব। চাৰি নম্বৰতে হৈছে বাঁহী আৰু শংখ। বাঁহী আৰু শংখ ঘৰত ৰখাটো অত্যন্ত প্ৰয়োজন। ইয়াৰ দ্বাৰা ঘৰত লক্ষ্মীদেৱীৰ বাস হয়, গতিকে মহিলাই এই দুটা বস্তু ঘৰলৈ লৈ অনা উচিত। পাঁচ নম্বৰতে হৈছে ময়ূৰ পাখি। এই ময়ূৰ পাখিত দিব্য শক্তিৰ বাস হয় আৰু য'ত থাকে এই ময়ূৰ পাখি সেই স্থানত ভগৱান বিষ্ণু ও লক্ষ্মীদেৱীৰ বাস হয় আৰু তেওঁলোকৰ কৃপা সদায় বনি থাকে। গতিকে শুক্ৰবাৰ বা ৰবিবাৰৰ দিনটিত মহিলাই এই ময়ূৰ পাখি লৈ ঘৰত অৱশ্যেই প্ৰৱেশ কৰক আৰু চাওক ইয়াৰ।